নমস্কাৰ কি খবৰ ভালে আছে নিশ্চয় নহয় জানো মই দিওঁ থাৰ্টি ফাৰ্ষ্ট নিউ ইয়েৰ মাঘ বিহু গোটেই তিনিটা আহিছে ইংৰাজী বছৰৰ প্ৰথম জানুৱাৰী মাহটো আমি ধুনীয়াকৈ পালন কৰোঁ গোটেই মাহটোকে পালন কৰোঁ বৰ ভাল লাগে ফূৰ্তি কৰোঁ পাই ভনী বন্ধু বান্ধৱ সকলোৰ লগত আমি এসাঁজ প্ৰীতিভোজ খাওঁ সকলোৱে ফূৰ্তি কৰে তাৰ মাজতে মই এছাম ডেকাসকলক ক'ব বিচাৰিছোঁ যে ফূৰ্তি কৰা অলপ চাই চিতি কৰিবা বেছি কৰিলে নিজৰে বিপদজনক যদি কমকৈ কৰা গোটেই জীৱন ভৰ কৰিব পাৰিবা আৰু যদি বেছিকৈ কৰোঁ বুলি কোৱা কন্দেকীয়া হৈ পৰিব কথাষাৰ শুনি নিশ্চয় ভাল লগা নাই মই সেইকাৰণেই ক'ব বিচাৰিছোঁ আহি থাকিব গৈ থাকিব যেনেকৈ আমি গোটেই নতুন বছৰটোকে সুন্দৰভাৱে আদৰি লওঁ প্ৰত্যেক বছৰে ফূৰ্তি তামাচেৰে ঠিক তেনেকৈ আমাৰ বয়সটোতো আদৰি লৈ আছোঁ আগবঢ়াৰ ক্ষেত্ৰত পুনৰবাৰ কৈছোঁ ডেকাসকল সকলো পুৰুষকেই কৈছোঁ যে মদ পানী কম খাবা মদ মানুহে খায় কিন্তু মদেহে মানুহ খায় তাৰ মাজতে মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ ইমান সুন্দৰ এটা দেহা আমাক ভগৱানে যুঁজিছে এই সুন্দৰ দেহাটো যদি আমি সুস্থ কৰি নাথাকোঁ শেষ কৰি পেলাই প্ৰত্যেক বছৰে ফূৰ্তি কৰিবলৈ হ'লে নিজকে অকণমান চম্ভালি ফূৰ্তি কৰিলে বেছি ভাল হয় কথাটো কিন্তু অতিমাত্ৰা হ'লে বেয়া হয় সেইকাৰণে আকৌ এবাৰ ক'ব বিচাৰিছোঁ নিউ ইয়াৰ থাৰ্টি ফাৰ্ষ্ট বুলি মালটো বেছি নিদিবা সকল আগতীয়াকৈ মই নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ এডভান্স হেপী নিউ ইয়াৰ টু অল অফ ইউ মাই ফ্ৰেণ্ডছ যদি কাৰোবাৰ মোৰ এই ভিডিঅ'টো চাব মন নাই তেতিয়াহ'লে স্ক্ৰিপ্ট কৰিব আৰু যদি ভাল লাগিছে তেতিয়াহ'লে এটা ছাবস্ক্ৰাইব কৰি লাইক কৰি দিব থেংক ইউ বাই বাই